ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল হেল্থ টিপছ ইকবাল। পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে জেডেক্স কফ চিৰাপ। আৰু এই জেডেক্স কফ চিৰাপ কেনেকুৱা ধৰণৰ কাহ হ'লে বা কফ হ'লে খাব পাৰিব, তাৰ ড'জটো কেনেকুৱা, কিবা ছাইড ইফেক্ট আছে নেকি, MRP কিমান, তাৰ কম্প'জিশ্যন কি, কোম্পানী কি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এছেঞ্চিয়েল ড্ৰাগ ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, এই জেডেক্স কফ চিৰাপত কি কম্প'জিশ্যন দিয়া হৈছে আপোনালোকক মই ধুনীয়াকৈ দেখুৱাই আছোঁ। ডেক্সট্ৰ'মেথৰফেন, হাইড্ৰ'ব্ৰমাইড এণ্ড ক্লৰফেনামিন মেলেট, এই দুটা কম্প'জিশ্যন দিয়া হৈছে। আৰু এই দুটা কম্প'জিশ্যনৰ ভিতৰত ক্লৰফেনামিন মেলেট যিটো এণ্টি হিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয়, এণ্টি এলাৰ্জিক হিচাপে ব্যৱহাৰ কৰা হয়, আৰু ডেক্সট্ৰ'মেথৰফেন হাইড্ৰ'ব্ৰমাইড যিটো এইটো শুকান কাহ ঢিলা কৰাত বা কাহ ওলোৱা সহায় হয়। আৰু কাহ ওলায় যিসকলৰ শুকান কাহ নোলায়, ডিঙিত খজুৱাই থাকে এলাৰ্জিৰ কাৰণে, তেনেকুৱা কণ্ডিশ্যনত এই জেডেক্স কফ চিৰাপ খুৱাব পাৰিব। ইয়াত কোম্পানী লিখিছে ফৰ ড্ৰাই কফ, অৰ্থাৎ যিকোনো কাৰণত কাহ হৈ গৈছে, কফ হৈ গৈছে, কাহটো নোলায়, ডিঙিত খজুৱাই থাকে, নাকত খজুৱাই থাকে, তেনেকুৱা কণ্ডিশ্যনত এই জেডেক্স কফ চিৰাপ খাব পাৰিব। যিসকল ব্যক্তি ডাষ্টত কাম কৰিছে বা ধূলা-বালুত কাম কৰিলে চৰ্দি হৈ যায়, কাহ হৈ যায় আৰু নাকত খজুৱাই থাকে, কেতিয়াবা নাকেৰে পানী ওলায়, কেতিয়াবা কাহ হয়, কাহটো নোলায়, ডিঙিত বিষ কৰে, ডিঙিত খজুৱাই থাকে, তেনেকুৱা কণ্ডিশ্যনত এই জেডেক্স কফ চিৰাপ খাব পাৰিব। অৰ্থাৎ যিসকল ব্যক্তিৰ এলাৰ্জিৰ কাৰণে কফ হওক আৰু শুকান কাহ হয়, সেইসকলে এই জেডেক্স কফ চিৰাপ খাব পাৰিব। বিৰাট ভাল ৰিজাল্ট। আৰু এই জেডেক্স কফ চিৰাপ যিকোনো ফাৰ্মাচীত পোৱা যায়, বহুত পুৰণা কোম্পানী, ভাল কোম্পানীৰ ঔষধ। এই জেডেক্স কফ চিৰাপ খোৱাৰ নিয়ম কেনেকুৱা? জেডেক্স কফ চিৰাপ 10 বছৰৰ পৰা 20 বছৰলৈকে 5 ml কৈ 3 বাৰ বা 7 ml কৈ 3 বাৰ, আৰু 20 বছৰৰ ওপৰত হ'লে 10 ml কৈ 3 বাৰ বা 4 বাৰ দিয়া হয়। আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খুৱাব। ইয়াত স্পষ্টকৈ লিখা আছে, মই আপোনালোকক দেখুৱাইছোঁ। ইয়াত ৰঙা কালাৰৰ আপোনালোকে বটলৰ ওপৰত পাব। বিনা চিকিৎসকৰ পৰামৰ্শত এই ঔষধটো খুৱাব নোৱাৰিব বা খাব নোৱাৰিব। জেডেক্স কফ চিৰাপ খোৱাৰ পিছত কি ছাইড ইফেক্ট হ'ব পাৰে? জেডেক্স কফ চিৰাপ খোৱাৰ পিছত কেতিয়াবা টোপনি বেছি হ'ব পাৰে, বা মুখ শুকাই যাব পাৰে, বা মূৰ ঘূৰণি হ'ব পাৰে, বা মূৰত বিষ হ'ব পাৰে। কেতিয়াবা কাহৰ ঔষধ খোৱাৰ পিছত শৰীৰটো দুৰ্বল হৈ যায়। এই জেডেক্স কফ চিৰাপ এটা বটলত 100 ml থাকে, আৰু 100 ml ঔষধৰ দাম 131 টকা 25 পইচা। আৰু বহুত ভাল কোম্পানী উকাৰ্ট ফাৰ্মাচিউটিকেলে বনাইছে, অতি পুৰণি কোম্পানী। বন্ধু বান্ধৱীসকল, জেডেক্স কফ চিৰাপৰ ৰিভিউ এইখিনি। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।